বান্ধৱীসকল আপোনালোক সকলোকে মোৰ চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এটা নতুন ভিডিঅ'ৰ সৈতে মই পুনৰ আপোনালোকৰ মাজত উপস্থিত আছো তো বন্ধু বান্ধৱীসকল আজি মই আপোনালোকৰ লগত জন্ডিস হলে কি ধৰণৰ খাদ্য খাব সেই বিষয়ে আলোচনা কৰিম বুলি ভাবিছো তো ফ্ৰেণ্ডসকল ভিডিঅ'টো কোনো স্কিপ নকৰিব সম্পূৰ্ণকৈ চাব জন্ডিস হলে আমি ডক্টৰৰ চিকিৎসা লোৱাৰ উপৰিও আমি ঘৰুৱাভাৱে কিছুমান কাম কৰিব পাৰো মানে আমি এই সময়ত গৰম বস্তু খাব নালাগে যিমান পাৰো ঠাণ্ডা বস্তু খাওক তেতিয়া অতি সোনকালে এই বেমাৰৰ পৰা আৰোগ্য হ'ব এই সময়ত আপোনালোকে পুৰণি চাউলৰ ভাত গমৰ আটা ৰুটি আৰু মগুৰ দাইল যথেষ্ট পৰিমাণে খাওক কাৰণ এই সময়ত বাকি দাইলসমূহ খোৱাটো ইমান ভাল বুলি মই নাভাবো কাৰণ মগুৰ দাইল খালে এই সময়ত ভাল হয় ইয়াৰ লগতে আপোনালোকে ডাব নাৰিকলৰ পানী কুহিয়াৰ ৰস আৰু মূলা শাকৰ ৰস যদি খায় তেতিয়া হলে অতি সোনকালে এই বেমাৰৰ পৰা ভাল পাব তৃতীয়তে আপোনালোকে এই সময়ত কেঁচা নিমখ একেবাৰে নাখাব এই সময়ত নিমখ আপোনালোকে কেৰাহীত অকমান গৰম কৰি লব তেতিয়া সেই নিমখ খালে আপোনালোকৰ ভাল এই সময়ত যদি আপোনালোকে কৰ্দৈ টেঙাৰ পানী খায় তেতিয়া হলে অতি সোনকালে এই বেমাৰৰ পৰা ভাল পাব ইয়াৰ লগতে কেঁচা মূলা লাউ ভেন্দি পালেং শাক ইত্যাদি ধৰণৰ শাকসমূহ যথেষ্ট পৰিমাণে খাওক তেতিয়া অতি সোনকালে এই বেমাৰৰ পৰা আৰোগ্য লাভ কৰিব এই সময়ত আপোনালোকে আহাৰ কোমল আৰু সহজতে হজম হোৱা খাওক তো ফ্ৰেণ্ডসকল এইটোৱে আছিল মোৰ আজিৰ ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহলে লাইক কমেন্ট শ্বেয়াৰ কৰিব লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আপোনালোকে মোৰ নতুন আপডেটসমূহ পাই থাকে আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো পিছত লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে